মুগা কাপোৰ ষ্টাৰ্ট হৈ গ'ল সিম্পল ভাল পায় কইনাই পিন্ধিলে জিলিকি থাকে আনকমন যিসকলে ভাল পায় প্ৰত্যেকযোৰ কাপোৰৰে ডিজাইন চাওকচোন ইমান ধুনীয়া কাপোৰ নমস্কাৰ আছো মহন্ত চিল্ক হাউচ ধেমাজি আৰু মই আজি আহিছোঁ ইয়াতে শুদ্ধ মুগাৰ কাপোৰ পায় বৌ ন নমস্কাৰ এইফালে চব তেওঁলোকৰ এইবোৰ হাল ন ইয়াতে পাটৰ বৈ আছে আৰু আপোনালোকৰ মুগাৰ হালো আছে মুগা টচ সকলোৰে মুগাৰ কাপোৰ মই দেখাম প্ৰথমতে মই পৰিৱেশটো দেখাই দিছোঁ এইখন হৈছে মহন্ত চিল্ক হাউচ পৰা অসমৰ লগতে অসমৰ বাহিৰলৈ যায় মুগা কাপোৰ তাৰ লগতে শুৱালকুছিলৈ ইয়াৰ পৰা লৈ যায় মুগা কাপোৰ দাদা পুৰা দাদাই মুগা কাপোৰ আনি আছে চব আপোনালোকৰ নিজৰ হালতে বয় ন মুগা কাপোৰ বেলেগৰ পৰা কালেক্ট নকৰে মুগা কাপোৰ কলৈ যায় আমাৰ অসমতো সকলো জেগাতে যায় অসমৰ বাহিৰত যায় ভাৰতৰ বাহিৰত যায় শুৱালকুছিলৈ যায় চাগে ন যায় চাওক আৰু হ'লচেলত দিয়ে তেওঁলোকে ষ্টাৰ্টিং কিমান ইয়াতে আপোনালোকৰ 30,000 কমতো নাপায় 30,000 কমত নাপায় এইযোৰক খুব ধুনীয়া চাওক মুগা কাপোৰ পুতলৰ চিন ন এইটোৱে মানে এটা মানে মাৰ্ক হয় আমাৰ বৈশিষ্ট্য এইযোৰহে পিয়ৰ মুগাৰ কাপোৰ ন চাওক আপোনালোকে ল'ব পাৰিব এনেকুৱা ধেমাজিৰ মহন্ত চিল্ক হাউচ ইয়াৰ লগতে ব্লাউজ আৰু এই থাকিব এইটো ব্লাউজ হয় মেখেলা হয় এইটো পটি হয় ধুনীয়া মুগাৰ কাপোৰ এযোৰ কিমান দিন লাগে আপোনালোকক বনাওঁতে শিপিনীয়ে 4-5 দিন 6 দিন এইটো আছে ফেক্টৰীটো ইয়াত আছে বাকিখিনি গাঁৱৰ ঘৰত আছে মাছ খোৱা হয় হয় বাকি 24খন হালত তাতে চাওকচোন ইমান ধুনীয়া এইযোৰ চাওকচোন আপোনালোকে আহিলেই মন যাব চাওক ইমান ধুনীয়াকৈ কৰিছে চাওক বিশুদ্ধ মুগাৰ কাপোৰ আৰু আপোনালোকে চুই চালেও গম পাব গোন্ধটোতে আপোনাৰ গুন্ধি চাব পাৰে অঁ মুগা কাপোৰ এটা নিজৰ গোন্ধাই আছে হয়নে এটা গোন্ধ পাইছে না হয় খুব বেলেগ কথাত নাপায় ন মেহেন্দি গ্ৰীণ কালাৰ চাওকচোন কালাৰ কম্বিনেশ্যন চাওক চাওকচোন ইমান ধুনীয়া আৰু সেইকাৰণে ভাৰতৰ বাহিৰলৈ যায় ইয়াৰ কাপোৰ গম পাইছোঁ চাওকচোন ইমান ধুনীয়া মিহিকে কাম কৰিছে চিম্পল ভাল পায় ন পুৰা মানুহে যিসকলে চিম্পল ভাল পায় তেওঁলোকলৈ চিম্পল ন ইমান ধুনীয়া বৈছে কালাৰ কম্বিনেশ্যন চব মিহি হয় তেওঁলোকৰ বৰ ধুনীয়া ধুনীয়া ইয়াৰ লগতে ব্লাউজ থাকিব মেখেলা থাকিব এখন তাৰ শালৰ পৰা আজি আহিছে পিন্ধিলে জিলিকি থাকিব আৰু মুগা সাজ এযোৰ আমাৰ কি হয় অসমীয়া পৰিচয় বুলি কয় ন পৰিচয় মুগা আৰু তেওঁলোকে ইমান ধুনীয়াকৈ মানে মুগা সাজ আমাক আগবঢ়াই দিছে সেইকাৰণে ধন্যবাদ দেই দুইলৈ এইটো চিম্পল এযোৰ হেভি আৰু এযোৰ চিম্পল ন এইযোৰ হদিয়ালে আপোনাৰ অৰ্ডাৰ হৈ আছে এইযোৰ শিৱসাগৰলৈ যাব মই শিৱসাগৰ আছো আমাৰ মোৰ ভিডিঅ' যদি কোনোবাই চাই মই দেখাই দিছোঁ আমাৰ শিৱসাগৰলৈ এযোৰ অৰ্ডাৰ হৈ আছে ন বিয়াৰ কাৰণে বিয়াৰ কাৰণে কেতিয়া আছে বিয়া এই মাহতে আছে এযোৰ যাব শদিয়া বহুত ধুনীয়া এটা ডিজাইন দেখাইছে এনেকুৱা ডিজাইনবিলাক বিচাৰি থাকে মানে ব্ৰাইডেল ছেট হয় এইবিলাক কৈ থাকে পিয়ৰ মুগা কাপোৰ দেখাওক দেখাই দিছে এইবোৰতে মুগা কাপোৰ চাওকচোন আৰু মই সেইকাৰণে কৈছোঁ তেওঁলোকৰ ডিজাইনবোৰ আনকমন এইটোত আপোনালোকৰ নিজৰ ডিজাইন ন চাওকচোন ইমান ধুনীয়াকৈ বৈছে এইখিনি চাওকচোন আপোনালোকে কৈছোঁ আপোনালোকে আহক দেই সোনকালে মুগাৰ যিসকলে বিচাৰিছে পিয়ৰ মুগা তেওঁলোকৰ যোগাযোগ কৰি লওক কাৰণ ফোন কৰিলে হৈ যাব কাষ্টমাইজ কৰিব হ'লচেল আৰু ৰিটেইল ন আৰু এইফালে আৰু আছে দেখাই গৈছোঁ বলক পিয়ৰ মুগা কালেকশ্যন এইখিনি পিয়ৰ মুগা চাওকচোন চব নিজৰ শালত তেওঁলোকে বয় বাহিৰৰ পৰা নানে তেওঁলোকৰ নিজা যিবোৰ শাল আছে তাতে তেওঁলোকে বয় ধেমাজিৰ গৌৰৱ আমাৰ অসমৰ গৌৰৱ বুলি ক'ব লাগিব তেওঁলোকে ইমান ধুনীয়াকৈ মুগা শিল্পটো জীয়াই ৰাখিছে মই জনাত চাগে আপোনালোকে ইমান পিয়ৰ মুগাটো আপোনালোকে বয় নেকি কাৰণ কিছুখনকৈ শাল মই দেখা শুনা নাই মানে খুব ধুনীয়া যে নাচনীসকলে পাৰিব বিয়াত পাৰিব চব ইমান ধুনীয়া আৰু এটা বস্তু ভাল তেওঁলোকে আপোনাৰ শুৱালকুছিলৈও নিয়ে চাওকচোন কাপোৰ এইটো ডিজাইনটো কি বুলি কয় ডিজাইনটো কি বুলি কয় এইটো গছ বুটা বুলি কয় গছ বুটা কিছুমানে মেৰি বুটা বুলি কয় কিছুমানে গছ বুটা বুলি কয় এইযোৰ ন খুব ধুনীয়া এযোৰ গ্ৰে কালাৰ ইমান ধুনীয়া লাগিছে আনকমন যিসকলে ভাল পায় তেওঁলোকৰ আৰু মই কৈছোঁ যে প্ৰত্যেকযোৰ কাপোৰে আনকমন প্ৰত্যেকযোৰে ডিজাইন বেলেগ বেলেগ বহুত এটা হেভি যোৰা ইমান ধুনীয়া লাগিছে মই দেখাই দিছোঁ নিমিলে প্ৰত্যেকযোৰ কাপোৰে ডিজাইন বেলেগ বেলেগ চাওক মই দেখাই দিছোঁ আচলটো অলপ হেভি হ'ব বাকিটো চিম্পল হ'ব কিমান ধুনীয়া হৈছে এইযোৰ কালাৰ কম্বিনেশ্যনো খুব ভাল লাগি আছে কি কালাৰ হ'ব বহুত পাই যাব আপোনালোকে নিজেও ডিজাইন দিব পাৰিব আমাৰ চাওকচোন মানে মুগা কাপোৰৰ ইমান কালেকশ্যন কফি কালাৰ ন আপোনাৰ ঘিচা ন ডেইলি তেওঁলোকে 3-4যোৰ বিক্ৰী কৰি থাকে চব এইযোৰ ঘিচা মুগা বুলি কয় চাওকচোন ইমান ধুনীয়া ইউনিককৈ বনাইছে চব প্ৰত্যেকযোৰ কাপোৰে ডিজাইন বেলেগ মানে আপোনালোকৰ পচন্দ হ'বই মই কৈছোঁ নহয় চাওকচোন ইমান ধুনীয়া কাপোৰ লাগিছে এইবোৰ চাওকচোন ডিজাইন চাওক এইটো খুব ধুনীয়া এই খুব ভাল লাগিছে একদম মিহি হয় কাপোৰটো মই ইয়াতো আকৌ দেখাই দিছোঁ পুতলৰ চিন মেখেলা অহাই নাই হালতে আছে আপুনি যদি এতিয়া হালত গ'লহেঁতেন পালোহেঁতেন ন আৰামছে পালে চাওকচোন মেখেলাখন এই চব খুব ধুনীয়া ডিজাইনে আছে এইটো গুণা আৰু হোৱাইট কিছুমানে চিম্পল একদম ভাল পায় এনেকৈ প্ৰত্যেক মুগা কাপোৰৰে ডিজাইন বেলেগ বেলেগ চাওক চিম্পল ন এইযোৰ চাওকচোন ইমান ধুনীয়া লাগিছে চাওকচোন মই দেখাই দিছোঁ আপোনালোকে সুধি আছিলে মুগা কাপোৰ দেখাওক এইযোৰ চাওক কিমান ধুনীয়া মুগা কাপোৰ আপোনালোকে বৈছে ধুনীয়াকৈ এইযোৰ চাওক এইযোৰ মানে প্ৰত্যেকযোৰ মুগা কাপোৰে আনকমন কাপোৰ মানে বয়সস্থ হওক আপোনাৰ
ইয়ং হক সকলোৰে কাৰণে পিন্ধিব পাৰে ন চাওকচোন এইটো গুণা চাগে ন এইটো গুণা আৰু চাওক ইমান ধুনীয়া কাম কৰিছে মই দেখাইছোঁ তেওঁলোকৰ কাৰণ নিজা শাল আছে আৰু সেইকাৰণে তেওঁলোকে ইমানবোৰ মুগা কাপোৰ একেলগে থ'ব পাৰিছে এইযোৰ খুব ধুনীয়া লাগিছে চাওক পিংক আৰু গ্ৰীণ আছে এটা পিংক গ্ৰীণ আৰু চাওকচোন অৰেঞ্জ কালাৰ আছে দেখাই দিছে এইযোৰ কিমান ধুনীয়া কাপোৰ আছে এইযোৰ ব্ৰাইডেল হয় ব্ৰাইডেল ন ৰেডি টু ৱেৰ হৈ আছে মোটামুটি একদম সম্পূৰ্ণ ব্ৰাইডেল আৰু চাওকচোন এইযোৰ ব্ৰাইডেল মানে একদম জিলিকি থাকিব ন বহুতে মুগা কাপোৰ এযোৰ মানে পিয়ৰ পিন্ধিব বিচাৰে নিজৰ বিয়াত পিন্ধিব পাৰে মই দেখাই দিছোঁ ইমান ধুনীয়া লাগিছে চাওক ইমান ধুনীয়া লাগিছে ডিজাইন চাওক মই এইফালে বুকো দেখাই দিছোঁ খুব ধুনীয়া এনেকুৱা আপোনালোকে পাই যাব ধুনীয়া ধুনীয়া পিয়ৰ বিশুদ্ধ মুগা কাপোৰ এযোৰ আছে প্ৰত্যেকযোৰৰ ডিজাইন বেলেগ কালাৰ বেলেগ চাওকচোন ইমান ধুনীয়াকৈ কালাৰ কম্বিনেশ্যন কৰিছে চাওক মই দেখাই দিছোঁ কাপোৰবোৰ ধুনীয়াকৈ চিম্পুল প্লাছ গৰ্জিয়াছ চাওক ব্লু এণ্ড ব্লুত আছে বৰ ধুনীয়া কালাৰ এইযোৰ চাওক এনেকুৱা চকু মানে অধিক মাছত বগলী গলা হৈ যাব বুলি কয় চাওক আপোনাক এইযোৰ ডিজাইন চাওক মই কৈ দিছোঁ ইমান ধুনীয়া ধুনীয়া ডিজাইন চাওকচোন ৰাখিছে তেওঁলোকে চাওক থাক লাগি গৈছে কাপোৰৰ মুগা কাপোৰ বিশুদ্ধ মুগা কাপোৰ য'ত তেওঁলোকে নিজৰ শালত বয় ন কিমান কাপ এইফালে দম লাগি গৈছে তাৰ লগতে এইখিনি মই দেখাই দিছোঁ চব এয়া আছে তাৰ লগতে এইফালেও আছে এযোৰ ধুনীয়া কাপোৰ দেখাম ব্লু কালাৰ হয় চাওক এইযোৰ মানে এইযোৰ খুব ধুনীয়া লাগিছে দেই চাওক ইমান ধুনীয়া লাগিছে কাপোৰ ব্লু কালাৰ ন ব্লেক নিচিনা লাগিব চাওক এইযোৰ খুব মৰম লগা দেই কালাৰটো চাওকচোন এইযোৰ ৰেডি টু ৱেৰ হৈ আছে নেকি চাওক পিংকত আছে ন এইযোৰ আৰু পিংক কালাৰ মই দেখাই দিওঁ মানে মই কৈছোঁ নহয় আপোনালোকক যিমানখিনি কাপোৰ দেখালোঁ ইযোৰৰ লগত এযোৰো মিল নাই প্ৰত্যেকযোৰে কাপোৰৰে মানে ডিজাইনবোৰ বেলেগ বেলেগ হয়নে পিয়ৰ মুগাৰ ছিংগুল মেখেলা আপোনালোকে দেখাবলৈ কৈ আছিলে ইয়াত তেওঁলোকে নিজৰ শালত বোৱা পিয়ৰ মুগাৰ ছিংগুল মেখেলা চাওক আপোনালোকক এই যোৰাৰ ডিজাইনত লাগিলেও পাই যাব ন চাওকচোন চিম্পুল আৰু গৰ্জিয়াছ চাওক ইমান ধুনীয়া লাগিছে এনেকুৱা আৰু এইবোৰ য'ত পিয়ৰ মুগাৰ মেখেলা কিমানৰ পৰা আপোনালোকে ইয়াতে ষ্টাৰ্টিং হয় 11-12,000 ন এইখিনি মুগা চাদৰো পাই যাব এনেকুৱা মেখেলাৰ লগত বোলে মই চাদৰ এখন মিলাই লওঁ পাই যাব ন মুগাৰ চাদৰ চাওক এনেকুৱা পাব কিমান ধুনীয়া ধুনীয়া চাওক এনেকুৱা মুগা চাদৰবোৰ কিমান পৰা ষ্টাৰ্টিং হয় ইয়াতে আপোনালোকৰ 14,000-15,000 গোটেই অসম ঘূৰিলে চাগে ইয়াতে পাব ইমান মুগাৰ কালেকশ্যন মই সেইকাৰণে কৈ দিছোঁ মুগাৰ কালেকশ্যন ল'বলৈ ইয়ালৈ আহক চাওক আপোনালোকে গোন্ধ ল'লে গম পাব ন যে পিয়ৰ হয় নে নহয় একদম খমখমীয়া গোন্ধ এটা আহি আছে মুগাৰ পিয়ৰ মুগা ৰিহা ন পিয়ৰ মুগা ৰিহা চাওক আপোনালোকে বহুতে সুধি থাকে পিয়ৰ মুগা ৰিহা ক'ত পাব তো এয়া আপোনালোকে পাই যাব চাওকচোন ইমান ধুনীয়াকৈ তেওঁলোকে নিজা হালত বৈ ৰাখিছে ৰিহাবোৰ কিমানৰ পৰা ষ্টাৰ্টিং ইয়াতে আপোনালোকৰ 6,000 পৰা ন এইটো আপোনালোকৰ কাৰণে পিয়ৰ মুগাৰ পাঞ্জাবী ন পিয়ৰ মুগাৰ চাৰ্ট পাঞ্জাবী কিমানৰ পৰা ষ্টাৰ্টিং ক'ব পাৰিব 11-12 পৰা ষ্টাৰ্টিং হৈ যাব ন আৰু যদি লগতে ডিজাইনৰ লাগে বা দৰাই কইনে বোলে মিলাই লওঁ সেনেকৈ দিবও পাৰিব কাষ্টমাইজ হ'ব ন পিয়ৰ মুগাৰ চাৰ্টবোৰ কিমানৰ পৰা ষ্টাৰ্টিং ইয়াতে আপোনালোকৰ 9 মান পাই পিয়ৰ মুগাৰ মানে গামোচা ইমান ধুনীয়া আছে বেলেগ ডিজাইন আছে আপোনালোকে লৈ ল'ব পাৰিব এইবোৰ চাগে 500 ওপৰতে হ'ব চাগে 500 ওপৰতে হ'ব পিয়ৰ মুগাৰ মেখেলা ন এনেকুৱাও পাই যাব আৰু ব্লাউজো এক্সট্ৰা পাই যাব ন সকলোবিলাকে পাই যাব মুগাৰ যি লাগে চব পাব বাইদেউহঁতে এতিয়া পিয়ৰ মুগাৰ চাই আছে ধুনীয়াকৈ ন এনেকৈ সদায় ডেইলি কাষ্টমাৰ বহুত থাকে তেওঁলোকৰ এনেকৈ মুগাৰ কাপোৰ ডেইলি 3-4 যোৰকৈ ওলাই যায় ল'বলৈ আহিছে ন লাগিছে আচলতে ভণ্টিয়ে দেখাই আছে তেনেকৈ দম কাপোৰ ইয়াত ডেইলি হয়নে মই জনাত মানে আমাৰ আপাৰ আছামো আপোনালোকে ইয়াতে এই চাদৰ ৰাখিছে নি বাৰু এনেকুৱা কোনোবাই যদি ল'ব বিচাৰে 45,000 আমাৰ অসমত দুবিধ সূতা উৎপন্ন হয় এটা হ'ল মুগা এটা হ'ল এৰী পৃথিৱীত যিমান সূতা আছে ধুলে চব সূতা বেয়া হয় কিন্তু আমাৰ মুগা সূতা আৰু এৰী সূতা বৈশিষ্ট্যটো কি যিমানে ধুৱে সিমানে ভালহে হৈ যায় ন ইয়াৰ আচল গুণাগুণটো ধোৱাৰ পিছতহে ওলায় ভাল লাগিল আপোনালোকে আহিব খুব এখন ধুনীয়া পিছলৈকে এনেকৈ লগ পাই থাকিব আহিব আপোনালোকে থেংক ইউ